हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं रज्जाकर आपलोगे से आरजेडके ट्यूटोरियल आज भिडिओत आलोचना करिम जे अहाकाली सूर्यग्रहण आरम्भ हब माने 26 डिसेम्बरत सूर्यग्रहण आरम्भ हब সেই বিষয়ত आज भिडिओत आलोचना करिम तो आपलोকৰ কিছুমান কাম আছে সেইবিলাক কাম আপোনালোকে নকৰিব আৰু আমি সকলোখিনি কথা এই ভিডিওটো ডিসকাস কৰিম তো আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু কৰ পৰা আপোনালোকে এইটো দেখা পাব আৰু আমাৰ অসমত কিমান পাৰ্সেন্ট ঢাক খাই থাকিব সকলোখিনি কথা এই ভিডিওত আলোচনা কৰিম তো আপোনালোকে এই ভিডিওটো এতিয়াই শেয়াৰ কৰি দিয়ক আপোনাৰ বন্ধুসকলৰ মাজলৈ যাতে সকলোখিনি চাব পাৰে আৰু এই কেইটা কামৰ পৰা বিৰত থাকে তো ইয়াত চাওক কি কোৱা হৈছে যে জ্যোতিৰ্বিজ্ঞানীসকলৰ মতে ভাৰতৰ দক্ষিণ অংশৰ পৰা এই গ্ৰহণ অধিক ভালকৈ দেখা পাব কেৰালা কৰ্ণাটক আৰু তামিলনাডুৰ আকাশত এক চন্দ্ৰটোৰ চাৰিওফালে উজ্জ্বল হৈ উঠা এটা আঙঠিৰ দৰে দেখা পোৱা যাব এইবোৰ অঞ্চলত গ্ৰহণ পুৱা 8:04 হ'ব আৰম্ভ হ'ব আৰু যি সময়ত চন্দ্ৰটোৱে সূৰ্যৰ দাঁতি স্পৰ্শ কৰিব পূৰ্ণ গ্ৰহণ দেখা যাব যে পুৱা 9:26 আৰু গ্ৰহণ শেষ হ'ব 11:05 অসমৰ আকাশত সূৰ্যটো প্ৰায় 40% ঢাক খোৱা দেখা যাব আৰু 8:39 আৰম্ভ হৈ 10:02 সৰ্বোচ্চ গ্ৰহণৰ পিছত 11:36 গ্ৰহণ ভাগিব জ্যোতিৰ্বিজ্ঞানীসকলে চকুত ফিল্টাৰ লৈ এই গ্ৰহণ চোৱাটো নিৰাপদ বুলি মত আগবঢ়াইছে চন্দ্ৰই ইয়াৰ গতিপথত আগুৱাই যাওঁতে পৃথিৱী আৰু সূৰ্যৰ মাজত অৱস্থান ললে সূৰ্যগ্ৰহণ সম্পন্ন হয় চন্দ্ৰৰ পৰা আৰ হৈ পৰা বাবে পৃথিৱীৰ পৰা সূৰ্যটো দেখা নোপোৱা হয় এইটো এটা বাৰ্ষিক মহাজাগতিক ঘটনা বছৰত কেতিয়াবা দুটা আৰু সৰ্বাধিক 5টা এনে গ্ৰহণ হ'ব পাৰে বুলি নাছাৰ তথ্যত প্ৰকাশ সৌদি আৰব কাটাৰ ইউনাইটেড আৰব এমিৰেট ওমান শ্ৰীলংকা মালয়েছিয়া ইণ্ডোনেছিয়া উত্তৰ মাৰিয়ানা দ্বীপপুঞ্জ আৰু ওবামাৰ পৰাও এই গ্ৰহণ দেখা যাব বুলি জ্যোতিৰ্বিজ্ঞানীসকলে জানিবলৈ দিছে তো আপোনালোকে ভিডিওটো শেয়াৰ কৰি দিয়ক আৰু সকলোৱে অহাকালি চাব পাৰিব এই সূৰ্যগ্ৰহণটো আৰু যদি আপোনালোকে চাব বিচাৰে মই লাইভ দেখুৱাই দিম আপোনালোকক কৰ্ণাটকৰ পৰা লাইভ দেখুৱাবলৈ চেষ্টা কৰিম তো ফ্ৰেণ্ড আজিৰ ভিডিও মানে যদি ভাল লাগিছে নিশ্চয় শেয়াৰ কৰি দিয়ক